নমস্কাৰ আপোনালোকৰ মাজত কেইবাজনো ভিউৱাৰ্ছে মোক কৈ আছিল যে স্যাৰ TOO2 আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো গতিকে আজি আপোনালোকৰ ৰিকুৱেষ্ট মই এই ভিডিওটো প্ৰস্তুত কৰিছো এই ভিডিওটো আপোনালোকে নিশ্চয় ভাল পাব আৰু এই ভিডিওটোৰ পৰা আপোনালোকে ডেফিনেটলি জানিব পাৰিব TOO2 আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো ভিডিওটো বিশেষ দীঘলীয়া নহয় এটা ছুটি ভিডিও আপোনালোকে স্কিপ নকৰাকৈ হেকলৈকে চাব ডেফিনেটলি আপোনালোকে টুৰ সকলোখিনি কথাৰ বিষয়ে জানিব পাৰিব আৰু যদি ভিডিওটো ভাল পায় প্লিজ লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব আৰু আপোনালোকে মোক এই সাইডত ওলাই থকা ইনষ্টাগ্ৰাম আইডিটোত ফলো কৰিব পাৰে আৰু এই আইডিটোত আপোনালোকে মোক আপোনালোকৰ কোৱেশ্যনখিনিৰ বিষয়ে জনাব পাৰে সো আহক এটা ভিডিওটো আৰম্ভ কৰো ভিডিওটো আৰম্ভ কৰাৰ লগে লগে আমি প্ৰথম কথা জানিব লাগিব আমি TOO2 আমি কি কাৰণত ব্যৱহাৰ কৰো সো আমি টুৰ দুটা অৰ্থৰ বিষয়ে আমি জানি লব লাগিব এই টুৰ যেতিয়া আমি হি দুটা অৰ্থ জানি লম তাৰ পিছত আমি অতি সহজে সেন্টেন্স বিলাকত টু ব্যৱহাৰ কৰিব পাৰিম আমি প্ৰথম অৰ্থটো কি পাওঁ আমি প্ৰথম অৰ্থটো পাওঁ খুব সুন্দৰ খুব ভাল এনেদৰে আমি যেতিয়া কওঁ তেনেকুৱা ক্ষেত্ৰত আমি টু ব্যৱহাৰ কৰিব পাৰো টুৰ প্ৰথম অৰ্থটো পালো আমি খুব মানে যিকোনো এটা এডজেক্টিভ আমি যেতিয়া এমফেসাইজ কৰিবলৈ যাওঁ বেছি বুজাবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি টু ব্যৱহাৰ কৰো এটা সক টুৰ নেক্সট কনসেপ্টটো কি টু আমি অন্য এটা কাৰণটো ব্যৱহাৰ কৰো হে অন্য কাৰণটো কি ধৰক আমি কেতিয়াবা কিছুমান বাক্য কওঁ ময়ো তোমাৰ লগত যাম ময়ো তাত থাকিম ময়ো চকলেট খাম ময়ো আইসক্ৰীম খাম ময়ো এই উটো বা তুমিও তালৈ যাব লাগিব সো এই উটোৰ কাৰণেও আমি টু ব্যৱহাৰ কৰো আমি হয় টু ব্যৱহাৰ কৰো নতুবা অলসো ব্যৱহাৰ কৰো নতুবা এজ ওয়েল ব্যৱহাৰ কৰো এই টুটোৱে উ বুজাব আৰু এই টুটোৱে এডজেক্টিভটোক এমফেসাইজ কৰিব মানে এডজেক্টিভটোক বেছি বুজাবৰ কাৰণে আমি ব্যৱহাৰ কৰিম আমি কেনেদৰে ব্যৱহাৰ কৰিম তাৰ বিষয়ে সকলোখিনি জানিবলৈ যাওঁতে আপোনালোকৰ বাবে তিনটা এক্সাম্পল আছে এই তিনটা এক্সাম্পল চাওক আপোনালোকৰ বাবে সকলোখিনি কনসেপ্ট সহজ হৈ পৰিব প্ৰথম সেন্টেন্সটো চাওক প্ৰথম সেন্টেন্সটো কি কৈছে দা বুক ইজ too good কিতাপখন খুব ভাল মই অলৰেডি কৈ আহিলো টুটোৱে খুব বুজাব সো এই গুডটো কি গুডটো হল এডজেক্টিভ এই গুডটোক যেটো এডজেক্টিভ হয় এই এডজেক্টিভটোক এমফেসাইজ কৰিছে মানে বেছি ভাল বুজাবলে এই টুটো আমি ব্যৱহাৰ কৰিলো সো আমি কলো দা বুক ইজ too good কিতাপখন খুব ভাল এই এডজেক্টিভটোক এই টুটোৱে এমফেসাইজ কৰিলে মানে বেছি কৰি দেখালে সো আমি টুৰ হলনি বিভিন্ন ওয়ার্ড ব্যৱহাৰ কৰিব পাৰো আমি ক'ব পাৰো যে দা বুক ইজ সো গুড দা বুক ইজ ভেৰি গুড সো বা ভেৰি ইউজ কৰা হয় আমি টু ইউজ কৰিব পাৰো আজি আমি সো আৰু ভেৰিৰ ওপৰত কথা নাপাতো আজি আমি কথা পাতিম কেৱল টুৰ ওপৰত অন্য এটা ক্লাছত মই আপোনালোকক টু সো ভেৰি কেনেদৰে আমি ব্যৱহাৰ কৰিম তাৰ বিষয়ে কৈ দিম ঠিক আছে এতিয়া চাওক আমি এই টুটো ব্যৱহাৰ কৰিলো এই এডজেক্টিভটোক এমফেসাইজ কৰিবৰ কাৰণে এডজেক্টিভটোক বেছি দেখাবৰ কাৰণে ঠিক তেনেধৰণে এই নেক্সট সেন্টেন্স চাওক একেটা বাক্যই মই বাক্যটোৰ শেষত টু ব্যৱহাৰ কৰিছো মই কৈছো যে দা বুক ইজ গুড টু যেতিয়া চাওক এই টুটো আমি বাক্যটোৰ শেষত ব্যৱহাৰ কৰিলো যেতিয়া এই টুটো আমি বাক্যটোৰ শেষত ব্যৱহাৰ কৰো এই টুটোৱে উ বুজায় এই যি তলৰ মিনিংটো উ দেখিছে আপোনালোকে ময়ো তেও তেনেধৰণে আমি যেতিয়া বুজাবলৈ যাওঁ তেতিয়া আমি বাক্যটোৰ শেষত এই টুটো ব্যৱহাৰ কৰিব লাগে মই কৈছো যে বাক্যটো দা বুক ইজ গুড টু কিতাপখনো ভাল বুলি কওঁতে মই বাক্যটো কলো দা বুক ইজ গুড টু তেনেধৰণে নেক্সট সেন্টেন্সটো চাওক নেক্সট সেন্টেন্সটো কি কৈছে হি ড্ৰাইভছ তেওঁ চলায় কি চলায় হি ড্ৰাইভছ কাৰ too fast তেওঁ খুব স্পিডত গাড়ী চলায় হি ড্ৰাইভছ কাৰ too fast মানে স্পিড এই ফাস্ট হল এডজেক্টিভ এই এডজেক্টিভটোক এমফেসাইজ কৰিলে এই টুটোৱে সো আমি কলো হি ড্ৰাইভছ কাৰ too fast খুব স্পিডত চলায় এতিয়া চাওক নেক্সট সেন্টেন্সটো কি কৈছে হি ড্ৰাইভছ তেওঁ চলায় কি চলায় কাৰ ফাস্ট টু তেওঁ গাড়ী স্পিডত চলায় সো আপুনি ধৰক কোনোবা এজনৰ কথা কৈছে তেওঁ আমুক লৰাজনে গাড়ী খুব স্পিডত চলায় আপুনি কৈছে যে অন্যজন লৰাৰ কথা কৈছে সেই লৰাজনেও খুব স্পিডত চলায় তেতিয়া আপুনি কব হি ড্ৰাইভছ কাৰ ফাস্ট টু তেওঁ গাড়ী স্পিডত চলায় এতিয়া এইখিনিতে আৰু এটা কথা মনত ৰাখিব যেতিয়া আমি বেছি বুজাবৰ বাবে
কোনো এটা এডজেক্টিভ এমফেসাইজ কৰিবৰ বাবে আমি টু ব্যৱহাৰ কৰোঁ তেতিয়া এডজেক্টিভটোৰ আগত টু ব্যৱহাৰ হয় এই বাক্যটো চাওক গুডৰ আগত টু ব্যৱহাৰ হ'ল এই বাক্যটো চাওক ফাৰ্ষ্টটো হ'ল এডজেক্টিভৰ আগত টু ব্যৱহাৰ কৰিলো আৰু উ বুজাবৰ বাবে আমি বাক্যটোৰ শেষত টু ব্যৱহাৰ কৰিলো এটা চাওক লাষ্ট এক্সাম্পলটো কি কৈছে চাওক the food was খাদ্য আছিল the food was খাদ্যবোৰ আছিল কি আছিল the food was too delicious খাদ্যবোৰ খুব সুস্বাদু আছিল delicious মানে হল সুস্বাদু সো মই কৈছো যে the food was too delicious খাদ্যবোৰ খুব সুস্বাদু আছিল খুব সুন্দৰ আছিল সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো the food was too delicious এতিয়া চাওক নেক্সট সেন্টেন্সটো কি কৈছে এই delicious টো অলৰেডি এডজেক্টিভ হয় delicious মানে সুস্বাদু সো delicious টোক আমি এমফেসাইজ কৰিলো এই টু দ্বাৰা গতিকে delicious ৰ আগত আমি টু ব্যৱহাৰ কৰিলো এতিয়া চাওক এই বাক্যটো কি কৈছে the food was delicious too খাদ্যবোৰো সুন্দৰ আছিল খাদ্যবোৰো সুস্বাদু আছিল ধৰক আপোনাক কোনোবা এজন মানুহে পাৰ্টি এটালৈ নিমন্ত্ৰণ দিলে আপুনি আৰু আপোনাৰ বন্ধুজনে খাই বৈ আহিলে আপোনাৰ বন্ধুজনে আপোনাক কৈছে যে আমুক বস্তুটো খাবলৈ খুব ধুনীয়া আছিল তেখেতসকলে আমুক কিবা এটা বস্তু আপোনাক আইটেম দিলে সেই আইটেমটো খাবলৈ খুব ডেলিচিয়াছ আছিল বুলি ক'লে তেতিয়া আপুনি কৈছে যে অকল হেতুই নহয় খাদ্যবোৰো খুব সুন্দৰ আছিল খাদ্যবোৰ উ বুলি কৈছে খাদ্যবোৰো খুব সুন্দৰ আছিল বা ডেলিচিয়াছ আছিল তেতিয়া আপুনি ক'ব the food was delicious too এই বাক্যবোৰত আমি also লগাব পাৰো আমি ক'ব পাৰো যে the food was also delicious খাদ্যবোৰো সুস্বাদু আছিল বা আপুনি as well লগাব পাৰে as well লগালে কেনেকৈ হ'ব বাক্যটো the food was delicious as well আমি এনেদৰে উ বুজাবৰ কাৰণে টু also as well ব্যৱহাৰ কৰিব পাৰো আৰু যেতিয়া আমি এডজেক্টিভটোক এমফেসাইজ কৰিব লগা হয় এমফেসাইজ কৰিবলৈ যাওঁতে আমি হয় টু ব্যৱহাৰ কৰিব পাৰো নতুবা সো ব্যৱহাৰ কৰিব পাৰো নতুবা আমি ভেৰিও ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে টু আমি কেনেদৰে বিভিন্ন বাক্যত বিভিন্ন অৰ্থৰ বাবে ব্যৱহাৰ কৰিব পাৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ সমুলি নাপাহৰিব আপোনালোকে বহুতেই ভিডিওবোৰ চাই শেয়াৰ কৰি নাযায় প্লিজ শেয়াৰ কৰিব আৰু লাইক কৰিব আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিলে অল নোটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও